বাৰ্ণিং ট্ৰেইন নহয় এইবাৰ বাৰ্ণিং বোট। মঙলদৈৰ নাঙিলি চৰত পানীৰ মাজতে ইঞ্জিন চালিত নাওত সংঘটিত হ'ল অগ্নিকাণ্ড। ব্ৰহ্মপুত্ৰ সুঁতিত সংঘটিত হৈছে এই দুৰ্ঘটনা। নাওখনত আছিল প্ৰায় 50 জন যাত্ৰী, লগতে আছিল বাইক চাইকেল। আত্মৰক্ষাৰ বাবে বহুকেইজনে জাপ দিয়ে নৈত। এতিয়ালৈ পোৱা নাই কোনো ধৰণৰ হতাহতৰ খবৰ। বিড়ি জ্বলোৱাৰ ফলতে নাওখনত অগ্নিকাণ্ড সংঘটিত হোৱাৰ সন্দেহ কৰা হৈছে। আমি দৃশ্য দেখুৱাইছোঁ আপোনালোকক, আৰু এইদৰে জ্বলি উঠিছে এখন নাও। বাৰ্ণিং ট্ৰেইন নহয় এইবাৰ বাৰ্ণিং বোট। মঙলদৈৰ নাঙলিচৰৰ এয়া ঘটনা। মঙলদৈৰ নাঙলিচৰত পানীৰ মাজতে ইঞ্জিন চালিত নাওত সংঘটিত হৈছে এই অগ্নিকাণ্ড। ব্ৰহ্মপুত্ৰৰ সুঁতিত সংঘটিত হৈছে এই দুৰ্ঘটনা। নাওখনত আছিল প্ৰায় 50 জন যাত্ৰী, লগতে আছিল বাইক আৰু চাইকেল। আত্মৰক্ষাৰ বাবে বহুকেইজনে জাপ দিয়ে নৈত। এতিয়ালৈ পোৱা নাই কোনো ধৰণৰ হতাহতৰ খবৰ। আৰু জানিব পৰা গৈছে যে বিড়ি জ্বলোৱাৰ ফলতেই নাওখনত এই অগ্নিকাণ্ড সংঘটিত হোৱাৰ সন্দেহ কৰা হৈছে।